মই নিশা আৰু আজি আহি গৈছোঁ আমি আৰু ফুড চেলেঞ্জ কৰিব কাৰণে। আজি আমাৰ লগত আছে ফ্ৰাইড ৰাইচ আৰু জোনালী আৰু ময়ো কৰিম। আপোনালোকে বহুতে ৰিকুৱেষ্ট কৰি থাকে ফুড চেলেঞ্জ লাগে আৰু বেকগ্ৰাউণ্ডত চাউণ্ড হৈ আছে, কাম চলি আছে, গতিকে আপোনালোকে ইগনোৰ কৰিব আৰু অলপ আগতীয়াকৈ কৈ আছোঁ আগত যায় যে। গতিকে আজি কি কৰিম জানা না? কি? যোনে জিতে তাক 500 টকা দিম, কিন্তু চেছ কৰিব লাগিব। অলপ অলপ এই কৈছিল নহয় মোৰ ভাতৰ চেলেঞ্জ কৰিব লাগিব, ভাতৰ চেলেঞ্জ কৰিলে মই পাৰিম বুলি আছে আগৰ ক্লিপ মই লগাই দিব পাৰিম দিব লাগিলে। গতিকে এতিয়া আমি আৰম্ভ কৰি দিওঁ। নতুন ট্ৰাইপড আনিছো কিন্তু মই ব্যৱহাৰ কৰিব নাজানো, আমাৰ হেল্পাৰ কেইটাই মোক ব্যৱহাৰ কৰি দিছে। এতিয়া এইটো দিব লাগিব, অন কৰিব লাগিব। আমি এতিয়া পুৰা চেলেঞ্জ ষ্টাৰ্ট কৰি দিলোঁ, এইফালে এই লৈছোঁ আৰু আপুনি আৰু 500 টকা আজি দিলোঁ। একদমেই যোনে পাই পাব আৰু নিব। 500 টকা 5 মিনিটত শেষ কৰিব দিওঁ নেকি? ও 5 মিনিট নাই, টাইমাৰ নেদো, যাই জিতে পাৰে। আজি মই জিকিম বুলিয়ে খাইছো। কোনোবা ৰাতিপুৱাৰ ভাত আৰু জিপিৰা ভাত, জিপিৰাৰ ভাত দুইখিনিয়ে দিছে। খা খা হ'লি আৰু 500 টকাৰ কামাল ইমান ইমান যে
Next video, bye bye.